সহযোগ কৰিছে ইন্ডিগো ডট প্রুফ এন্ড ওয়াটারপ্রুফ এক্সটেরিয়র লেমিনেট পেইন্ট রজনীগন্ধা পান মশলা ইখিলা কাগজর বুকুর কবিতা খাথর খাথর ভাষার মালিতা এ পাহি ফুলর খুবাস বুতলি বিলু মই বুঝি পোৱাতকৈ এওঁৰ মাকে বুঝি পোৱাটোহে ডাঙৰ কথা। অ দণ্ড দণ্ড ভৰিব লাগিব সিহঁতি। কি কলা প্ৰহ্লাদ, কি বিয়া কৰালে? হয় দাদা, কালি ৰাতি ছোৱালী চাগে অলকানন্দৰে যে। অ ছোৱালীৰ ঘৰত গম পাইছে নে নাই? মাক বোলে দিল্লীতে আছে, এতিয়ালৈকে গম পোৱা নাই চাগে। গম পালে তাৰমানে সমস্যা এটা হব হব চাগৈ। বৰু হিটো কথাতে চিন্তা হৈ আছে। এই লৰা ছোৱালী বৰ পৰা সচাকে উপায় নোহোৱা হ'ল দেই। তাকে মই বোলো আপোনাক খবৰটো দি দিওঁ, সেইকাৰণে ফোন কৰিলোঁ। এবাৰ বেয়াটো ভাল কৰি দিব আহিব খুজিছে যেতিয়া এবাৰ গৈ আহিব পাৰে। ঠিক আছে তেনেহ'লে, মোৰ সৰু সুৰা কাম কেইটামান আছে, সেইকেইটা কৰি লৈ গৈ আহিব লাগিব। বাৰু তেনেহ'লে ৰাখিছোঁ দাদা। ঠিক আছে ৰাখা। অলকানন্দ চৌধুৰী তাইৰ জীয়েকক বিয়া পাতিছে। এই সি বিয়া পতাৰ কথা গম পাই চাৰিওফালে গণ্ডগোলে গণ্ডগোল। গণ্ডগোলকো কোনে কৰিছে? ৰাইজে। সেই বাপেক মৰা এবছৰ নহওঁতে সি বিয়াখন পাতি দিলে নহয়। সেইটো কথা ধৰিছে যদি বৰ বেয়া কথা হ'ব, কিন্তু সেইবোৰ কথা আগতে জনা নাছিল নেকি? মইনো কি জানো। ইছ ভগৱান, মানুহ ঘৰৰ বিপদৰ উপৰি বিপদ, কি হ'ব এতিয়া? তো বৰ সৰু, তাই অসুবিধা পাব নেকি? সেইটো কথা সি আগেয়ে চিন্তা কৰিব লাগিছিল। লাগিছিল, সি আকৌ সময়ে নেপালে নহয়। তেনেহ'লে তই এতিয়া ভাবি কি লা? ভাবিছো মোৰ ৰুমটোকে সিহঁতক দি দিওঁ নেকি। কি মোকনো ইমান ডাঙৰ ৰুমটো কিয় লাগে? মই তাৰ ৰুমলৈ গুচি যাওঁ, সিহঁত ইয়াত থাকক। নাই নাই, এইবোৰ কথা এতিয়াই নাভাবিবি। কিয় মা? সিহঁতৰ অসুবিধাটো দেখিহে মই সিহঁতক ৰুমটো দিব খুজিছিলোঁ। মই কৈছোঁ নহয়, এতিয়া য'তে যেনেকৈ আছে তেনেকৈয়ে থাকক, এইবোৰ কথা এতিয়াই ভাবিবৰ হোৱা নাই, পিছত কি হয় দেখা যাব। ঠিক আছে তেনেহ'লে। আৰু শুনচোন, হা তোৰ এই নিজৰ বস্তু আনক দি দিয়াৰ স্বভাৱটো নগ'ল আৰু ন, এইবোৰ ভাল কথা নহয়। অলকাৰ ফোন, এতিয়া কি কৰোঁ? কোৱা তুমি তাইৰ ফোনত ফোন কৰা, মই তাইক ফোন দিব নোৱাৰো। তাইৰ ফোন অফ হৈ আছে বুলি কিমানবাৰ ক'ব লাগে? আৰু তুমি তাইক ফোনটো দিয়াত আপত্তি কি? মই তাইক ফোন দিব নোৱাৰো। প্ৰশান্ত, সকলো ঠিকে আছেতো? ঠিকে আছে। মোৰ কিন্তু ঠিকে থকাৰ দৰে লগা নাই। তোমাৰ যদি কিবা সন্দেহ আছে ঘৰলৈ গুচি নাহাকি, মোক কিয় সুধি আছে? মই ৰাখিছো। মোৰ একো প্ৰব্লেম নাই, কিন্তু ক'ব লগা কথাটো মই নোকোৱাকৈ থাকিব নোৱাৰো। তেনেহ'লে মোক কিয় কৈ আছে? যাক ক'ব লাগে তেওঁক কওকৈ। কম, কিয় নকম, কম। অকল ময়ে নহয়, গোটেই ৰাইজে ক'ব। ভাবিছে নেকি সিহঁতে ৰাইজে সিহঁতক এৰি দিব বুলি? কোনেও এৰি নিদিয়ে, আজি সন্ধিয়া নামঘৰত মিটিং দিলেই।
হয় নেকি? বৰ ভাল কথা। এই মিটিংখন সাগে তুমি এৰেঞ্জ কৰিছা। তাইবো কি কথা কৈছো পলাত? সমাজৰ এজন হিচাপে তয়ো এই কথাটোত মাত মাতিব লাগে নে নালাগে? আৰু তই ৰাজ্যখে বেয়া পাইছো। অহ, মই আকৌ কেতিয়া ৰাজ্যক বেয়া পালো? তোৰ কথাবোৰ তেনেকুৱা যেনে লাগিছ পলাত, কাৰোবাক ভাল পাইছা পা, কিন্তু ভুলটোকে ভুল বুলি ক'ব পৰা সাহস মানুহৰ থাকিব লাগে। বুজিছ, অন্ধৰ দৰে ভাল পোৱাটো ভুল, সেইবোৰে মানুহক বিপদত পেলায়। তুমি মোক অলপ বেছিকৈ বুজাইছা নেকি পেহী? মই হক কথাই কৈছোঁ, অনিয়ে একো ভুল কাম কৰা নাই। মানুহটো জীয়াই থাকোঁতে সন্মান কৰ নকৰ সেইটো তোৰ কথা, মৰাৰ পিছত সন্মান কৰিবলৈ সি অ' ক'ত সন্মানডাল কৰিব? বাপেক মৰা দুদিন নহওঁতে ছোৱালী আনি ঘৰ সোমোৱালেহি, হাও লাগিব হাও লাগিব, মৃতকৰ হাও লাগিব মৃতকৰ। সি ভুল কৰিছে মানিছোঁ, সি বুলি তুমি তাক হাও কিয় দিছা? মই কিয় হাও দিম? যাৰ হাও লাগিব লাগে তাৰ হাও লাগিবই, মৃতকক অসন্মান কৰিব নাপায় নহয়। ৰাজে এই কথাটোৰ কাৰণেহে ধৰিব লগা হৈছে। আজি যদি তাক এই ভুলটোৰ কাৰণে যদি এৰি দিওঁ, কাইলৈ বেলেগ এটাই নকৰিব জানো? আৰু এনেকুৱাবোৰ হৈ থাকিলে ল'ৰা ছোৱালী জন্ম দি ডাঙৰ দীঘল কৰাৰ অৰ্থ কি? ঠিক আছে, ধৰক ৰাইজে যদি বিচাৰিছে মই কি ক'ম? ঐ, মই কি ক'ম মানে তয়ো আমাৰ লগত থাকিব লাগিব, বুজিলি? হ'ব দিয়া, মই এতিয়া আহোঁ। ই ভাল মনেৰে কথা কোৱা নাই, ইয়াৰ মনৰ ভাৱ বেলেগ। এনেকৈ বাৰা গুচি ধৰিছে যে মোক এটা ইনফৰমেশ্যন লাগে। কিহৰ ইনফৰমেশ্যন? তোমাৰ লগৰটো ক'ত? কোন লগৰ? যাৰ লগত তুমি এনি টাইম থাকা। হে, মোৰ চিনাকিটো পিছত দিম, আগতে কোৱা অনিকেত ক'ত? আৰু যদি নকওঁ? তেনেহ'লে ধৰি ল'ম এই বিষয়টোত তুমিও জড়িত আছা। কি বিষয়? মই তোমাক পোনে পোনে কৈছোঁ যে তুমি জানা তোমাৰ ফ্ৰেণ্ডৰ লগত মোৰ মেডামৰ ছোৱালীৰ ৰিলেশ্যনশ্বিপ আছে। অঁ জানো। মেডামৰ ছোৱালীৰ ফোন ছুইচ অফ, তাই নিশ্চয় ঘৰত নাই, সেইবাবে তোমাক সুধিব লগা হৈছে। তোমাৰ বন্ধু ক'ত? মই তোমাক ভালভাৱে সুধিছোঁ, ভালে ভালে উত্তৰ দিয়া, তেতিয়াহ'লে সকলোৰে বাবে ভাল। এইটো প্ৰশ্ন উত্তৰ দিব লাগে বুলি মই ভবা নাই, চৰি, মই আহিছোঁ। তাৰমানে ক'ৰবাত গণ্ডগোল লগাটো খাটাং। দেউতা, হা, ক'ৰবালৈ যায় নেকি? এই এফালৰ পৰা আহোঁগৈ বুজিছানে। মই আপোনাৰ লগত এটা কথা পাতিম বুলি ভাবিছিলোঁ। হয় নেকি? মই ঘূৰি আহোঁ দিয়া, তাৰপিছতে পাতিবা। হ'ব দিয়ক, ঘূৰি আহোঁতে বেছি দেৰি হ'ব নেকি? জানো কিমান দেৰি হয়, কিয় কথাটো বেছি জৰুৰী নেকি? জৰুৰীয়ে হয়। হ'ব দিয়ক, ইমান দৌৰাদৌৰিকৈ পাতিব পৰা কথাও নহয়, পিছত সময় উলিয়াই পাতিম দিয়ক। ঠিক আছে, তেনেহ'লে মই আহোঁ। হয়, যাওক। কি হ'ল, এইফালে আহচোন। কি হৈছে কচোন? তই বৰ এটা ভাল কাম নকৰিলি। তই দেখোন সকলো কথা জানই, আকৌ এতিয়া এইটো কথা কৈ কিয় আছ? ক'ব লগা হৈছে, সেইকাৰণে কৈছোঁ। চা, কোনোমতে মাহঁতক কথাটো বুজাই বঢ়াই চিটুৱেশ্যনটো চম্ভালিছোঁ, এতিয়া তোকো বুজাবলগীয়া হয়, মই দেখোন প্ৰব্লেম। আৰে ভাই, মোক বুজাব নালাগে তোক, তই এতিয়া কি কৰিবি সেইটো চিন্তা কৰ। মানে তই সঁচাকৈ এইটো কি কাম কৰিলি বাৰু? মই বুজিছোঁ, তোক নজনোৱাকৈ এনেকৈ বিয়া পাতি মই ভাল কাম নাই কৰা, কিন্তু মোৰ উপায় নাই ভাই, তহঁতক জনোৱা মানেই মোৰ তহঁতৰ পৰা বাধা পোৱা, আৰু এই তৰ্ক বিতৰ্ক কৰি মই ভাগৰি পৰিছোঁ, আৰু মোৰ যিটো সময় তৰ্ক লাগি সময় নষ্ট কৰি মই বিপদত পৰিব নোৱাৰোঁ। বিপদটোৰ এতিয়াও শেষ হোৱা নাই, ক'ব পাৰ বিপদৰ আৰম্ভণিহে হৈছে। কি কি বিপদ? তোমাক কওঁনে নকওঁ? মোক ক'ব নোৱাৰা, এনেকুৱা কি কথা? অ, কথাটো গম পোৱাৰ পাছত মই বিৰাট অশান্তিত আছো, কি কৰোঁ একো ধৰিবই পৰা নাই। কথাটো কি? কোনোবাই কিবা কৈছে নেকি তোমাক? কোনে কৈছে? মায়ে কৈছে নে দেউতাই? নাই অ, তেনেকুৱা একো নহয়। তেনেহলে কি হৈছে নোকোৱা কিয়? কম, তুমি কিন্তু মাক ক'ব নোৱাৰিবা। ঠিক আছে, নকওঁ। আচলতে মই কথাটো দেউতাকে ক'ম বুলি ভাবিছিলোঁ, কিন্তু দেউতা কিবা কাম এটাত
বাহিৰলৈ ওলাই গৈছে। সিফালে মোৰ কথাটো কাক কওঁ কাক নকওঁ লাগি আছে। সেইকাৰণেহে তোমাক ক'বলৈ ওলাইছোঁ। যদিহে তুমি কথাটো নিজৰ মাজতে ৰাখিব পাৰা। শুনাৰ লগে লগে মাক কৈ দিলে মায়ে মায়ে বহুত দুখ পাব ৰাখি। শান্তনু, ক'লৈ যাব লাগিব আমি? মই জানো, এইটো কথা মানি ল'বলৈ তুমি টান পাবা। এই মুহূৰ্তত তই মোৰ পৰা কথা লুকুৱালে লাভ নহয়। মায়ে বহুত দুখ পাব ৰাখি। ইমান একো বিশেষ কথা নহয় বা। যি পাতিছ তাকেই ক। কিয়? মই জনাটো প্ৰয়োজন আছে। চিন্তা কৰে বুলি আমি ক'বলৈ টান পাইছো। আমি যি ভাবিছিলো সেইটোৱেই হ'ল। মোৰ পৰা কথা লুকুৱাইছা কিয় শান্তনু? কি হৈছে নোকোৱা কিয়? কইনো নিদিয়া কিয়? ক'ব পাৰো। দাদা, এই মই তোমাকে ফোন কৰিম বুলি ভাবি আছিলোঁ হে। হয় নেকি? আঁতৰত আহোঁতে এই মানুহৰ যুব এটা দেখি আহিলোঁ যে। সিহঁতৰ ঘৰৰ কথাই আলোচনা কৰি আছে। ইহঁতৰ ঘৰ মানে সনাতনহঁতৰ ঘৰৰ কথা কৈছা? মই আপোনাক ক'ম বুলি ভাবিছিলোঁ, লগ পালোঁ যেতিয়া ভালেই হ'ল। আপুনি চাগে দেৱীহঁতৰ ঘৰৰ ফালেকে আহি আছে? তালৈকে ওলাই আহিছোঁ। এই মানুহবোৰৰ কি হৈছে হে? সিহঁতৰ ঘৰৰ কথা পাতি আছে যে। দাদা ঢুকোৱাৰ এবছৰ নহওঁতে যে অনিয়ে বিয়া কৰালে, সেই কথাবোৰ লৈ মানুহবোৰ অসন্তুষ্ট হৈছে। সন্তুষ্ট মানে কিবা বিচাৰ কৰিব নেকি? কথাবোৰ শুনি দেখোন তেনেকুৱাই লাগিছে। সিহঁতে পিছে কথাটো গম পাইছে নাই? পাইছে চাগে। মই কিন্তু তেওঁলোকক কোৱা নাই। কওঁনো কেনেকৈ, চিন্তা এটা সোমোৱাই দিবলৈ ভাল নালাগে নহয়। কথাটো মানে বাঢ়ি গৈছে যেন পাইছোঁ। তাকে, ৰাইজে কথাটো ইমানকৈ ভবা নাই যদিও, উঠাই দিয়া মানুহ আছে নহয়, সেইকাৰণে অলপ দিগদাৰী হৈছে। কোনে উঠাই দিছে? কোন হ'ব আৰু, ঝুনুকা। ঝুনুকা? আপুনিও তালৈকে আহিছে যদি বলক, মোৰ তালৈকে আহিছোঁ। গৈ থাকোঁতে কথা পাতিম। ব'লা গৈ থাকা। মেডাম। মেম কওক। ক'ত আছা? মেম মই অফিচলৈ গৈ আছোঁ। অফিচলৈ যাব নালাগে, তুমি এটা কাম কৰা। হয় কওকচোন। অনিকেত শৰ্মা ক'ত আছে যিমান পাৰা সোনকালে খবৰ লওক। হয়। আৰু যদি মই ভবা কথাটো সঁচা হয় তেনেহ'লে কিন্তু কাৰোৰে ৰক্ষা নাই। যোৱা, তুমি খবৰ লোৱা। কুইক। অ'কে, ঠিক আছে মেম। কি, ক'লৈ যাব লাগিব আমি? মই জানো, এইটো কথা মানি ল'বলৈ তুমি টান পাবা। কথাটো মানি লোৱাত মোৰো টান লাগিছে, কিন্তু কি কৰিবা, উপায়তো নাই। ভালকৈ জীয়াই থাকিবৰ কাৰণে আমি আঁতৰি থাকিবই লাগিব। মায়ে বাৰু আমাক সঁচাকৈ ভালকৈ জীয়াই থাকিবলৈ নিদিব নেকি? এনেকুৱা যে কিবা এটা হ'ব আমিতো আগতেই জানিছিলোঁ। কিন্তু অনি, আমাৰ এতিয়া বিয়া হৈছে। কোনোবাই মোক তোমাৰ পৰা কাঢ়ি লৈ যাওঁ বুলি ক'লে কাঢ়ি নিয়াটো সহজ কথা নহয়। তোমাৰ মাৰ কাৰণে সকলো সম্ভৱ এনেকুৱা, কাৰণ তেখেত কেনেকুৱা হয় মই ভালদৰে জানো। প্ৰথমতে কোনোবাই টুকুৰিয়াই দিব লাগিব, তেতিয়াহে মানুহবোৰ ওলাই আহিব। ইটোৱে সিটোক আশা কৰি বহি থাকিলে নহ'ব নহয় নে কি? এতিয়া আমি কথা পাতি দেৰি কৰি থাকিব নোৱাৰোঁ। আব্দুলাই গাড়ী আনিব গৈছে, সি পাবহি এতিয়া। ঘৰখনৰ সময় এটা দিনো হোৱা নাই, কেনেকৈ আঁতৰি যাওঁ? এনেকুৱা বাই আমাক নিজে যাবলৈ গৈছে, তাত তুমি চিন্তা কৰিব নালাগে। আমি যোৱাৰ পাছত যদি বাহঁতৰ কিবা প্ৰব্লেম হয়? তাই মেনেজ কৰি ল'ব, সেইখিনি বিশ্বাস মোৰ বাৰ ওপৰত আছে। এনিশা প্লিজ তুমি বুজিবলৈ চেষ্টা কৰ। যোৱা, ৰেডি হোৱাগৈ। মই কোৱাটোৱে হ'ল, দেখিলি? কি কৰিব এতিয়া সি? আব্দুলে সকলো ব্যৱস্থা কৰি সিহঁতক নিবলৈ আহি আছে মা। কিন্তু কিমান দিন, কিমান দিন সিহঁত এনেকৈ পলৰীয়া হৈ থাকিব? বেছিদিন নহয় মা, পৰিস্থিতি অলপমান শান্ত হ'লেই সিহঁতে আকৌ ঘৰলৈ উভতি আহিব।
ইহঁত এনেকৈ পলৰীয়া হৈ ঘূৰি ফুৰিব, মই ঘৰৰ ভিতৰত কেনেকৈ সোমাই থাকিম কচোন? মা, তুমি মনটো অকণমান ডাঠ কৰাচোন। হে প্ৰভু, মোকো তেওঁৰ লগতে মাৰি নিনিলা কিয়? এইবোৰ চাবলৈ মই বৰ কষ্ট পাইছো দেৱী। কি কথাবোৰ কৈ আছা মা, মোলৈ চোৱাচোন, মই কিমানখিনি সাহস কৰিছো, তুমি এনেকুৱা কৰিলে কেনেকৈ হব? ইমানবোৰ সহ্য কৰিব পৰা মানুহ মই নহয় অ দেৱী, মই নোৱাৰিছো। তই ভাবিছ নেকি সিহঁত কেইদিনমান আঁতৰি থাকিলে অলকানন্দাই সিহঁতক এৰি দিব? নিদিয়ে, মাৰি পেলাব মোৰ ল'ৰাটো। মা, তেনেকুৱা কথাবোৰ নেভাবিবাচোন তুমি। সন্মুখত যিখন ছবি দেখিছো ইয়াতকৈ ভাল কথা কেনেকৈ ভাবিম কচোন? মুঠতে তুমি একো কথাই নেভাবিবা মা, তুমি যেনেকৈ আছা তেনেকৈ থাকা, যি কৰিব লাগে মই কৰিম। আব্দুল আহি পাবৰ হ'লেই চাগে, সিহঁতক কিবা খুৱাই পঠাব লাগিব নহয়। ৰ'বা, মই কিবা এটা বনাওঁগৈ। ভগৱান, আৰু কিমান শাস্তি দিবা মোক। আব্দুল, ৰবাচোন ৰবা। আব্দুল, ইমান দৌৰা দৌৰি কৰিছে যে কি হৈছে? মানে খুৰা, মানে সিহঁতৰ ঘৰত একো বিপদ হোৱা নাইতো, কিবা সমস্যা হৈছে যদি আমাক ক'ব পাৰা। খুৰা।